কংগ্রেসের এজন জ্যেষ্ঠ নেতা প্রদ্যুৎ বৰদলৈ তরুণ গগৈর কার্যকালত গুরুত্বপূর্ণ মন্ত্রীর দায়িত্ব আছিল দিল্লিতো তেওঁ ভাবমূর্তি আছে কিন্তু হঠাৎ প্রদ্যুৎ বৰদলৈ যেন অকলশরিয়া হয়ে পড়ছে কংগ্রেসের বিচারচলাত প্রদ্যুৎ বৰদলৈ অকলশরিয়া কিয় হয়েছে আমার এই প্রতিবেদন মন চাও তরুণ গগৈ যেতিয়া অসমৰ মুখ্যমন্ত্রী রূপে প্রথমবার নির্বাচিত হয়েছিল সেই সময়ত মুখ্যমন্ত্রী হওয়ার ছমাহৰ পিছত গগৈয়ে এটা বিধানসভা সমষ্টি বা জিকি অহাটো অতিকৈ প্রয়োজনীয় হয়ে পড়ছিল সেই সময়ত গগৈৰ বাবে ত্যাগ কৰিছিল বৰ্তমানৰ নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্রদ্যুৎ বৰদলৈ মাৰ্ঘেৰিটা সমষ্টিৰ বা বিজয়ী হৈ অহা প্রদ্যুৎ বৰদলৈ তরুণ গগৈৰ বাবে মাৰ্ঘেৰিটা সমষ্টি এৰি দিছিল উপনির্বাচনত তরুণ গগৈ মাৰ্ঘেৰিটা সমষ্টি বা বিজয়ী হৈ আহিছিল সেইজন প্রদ্যুৎ বৰদলৈ সপোনতো ভবা নাছিল এনে এটা দিন আহিব যিটো দিনত তরুণ গগৈ পুত্ৰ গৌৰৱ গগৈৰ বাবে তেওঁ ত্যাগ কৰিব লাগিব হয় গৌৰৱ গগৈৰ বাবে এটা ত্যাগ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে প্রদ্যুৎ বৰদলৈ বিগত লোকসভা নিৰ্বাচনত প্রদ্যুৎ বৰদলৈ নগাঁও লোকসভা সমষ্টিৰ পৰা সাংসদ হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত নগাঁও লোকসভা সমষ্টিত কলিয়াবৰ লোকসভা সমষ্টিৰ কিছু অংশ সন্নিবিষ্ট হ'ল ইয়াৰ পিছতে প্রদ্যুৎ বৰদলৈৰ পৰিৱৰ্তে সংখ্যালঘুৰ ভোটৰে বিজয় হোৱাৰ আশাৰে তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ তৎপৰতা প্ৰদৰ্শন কৰিলে লগে লগে চিন্তিত হৈ পৰিছে নগাঁও সমষ্টিৰ সাংসদ প্রদ্যুৎ বৰদলৈ প্ৰদীপ কংগ্ৰেছৰ নেতৃত্ব নিশ্চিত নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব ল'ব গৌৰৱ গগৈ ইয়াৰ লগে লগে সমষ্টি হেৰুৱাব বৰ্তমানৰ কংগ্ৰেছ সাংসদ প্রদ্যুৎ বৰদলৈ প্রদ্যুৎ বৰদলৈ কংগ্ৰেছৰ একাংশ জ্যেষ্ঠ নেতাই বৰপেটা লোকসভা সমষ্টিৰ পৰা প্ৰক্ষেপ কৰিব বিচাৰে কিন্তু নগাঁৱৰ বাদে আন কোনো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ইচ্ছুক নহয় প্রদ্যুৎ বৰদলৈ গোপন সূত্ৰৰ কোনো ভিত্তি নাই মই নগাঁৱৰ বাসিন্দা মই নগাঁৱৰ সাংসদ আৰু নগাঁৱতে মই থাকিম গৌৰৱ গগৈ যিহেতু এবাৰ তাতে নাই সেইবিলাক কথা স্পেকুলেশ্যন এইবিলাক এনেই মিডিয়াত ওলাই থাকে তেনেকুৱা ধৰণৰ একো কথা নাই আৰু মই নগাঁৱৰে বাসিন্দা গতিকে ইয়াত গোপন সূত্ৰৰ কোনো ভিত্তি নাই প্রদ্যুৎ বৰদলৈ হঠাৎ দিল্লীৰ কংগ্ৰেছ নেতৃত্বৰ ৰূপত পৰিছে কংগ্ৰেছৰ সভাপতিৰ পদৰ নিৰ্বাচনৰ সময়ত প্রদ্যুৎ বৰদলৈ গ্ৰহণ কৰা স্থিতিত অসন্তুষ্ট কংগ্ৰেছৰ একাংশ জ্যেষ্ঠ নেতা কংগ্ৰেছৰ সভাপতি পদৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছিল ৰাহুল গান্ধীৰ শিবিৰৰ পৰা আৰম্ভ কৰি গান্ধী পৰিয়ালে প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছিল মল্লিকাৰ্জুন খাৰ্গে ইয়াক প্ৰত্যাহ্বান জনাই সভাপতি পদত প্ৰতিদ্বন্দ্বিতা কৰিছিল শশী থাৰুৰে কংগ্ৰেছৰ ফালৰ পৰা কোৱা হৈছিল আভ্যন্তৰীণ গণতন্ত্ৰ আছে দলত গতিকে যাৰ যি মন যায় সেইজনেই এই দুজনৰ মাজৰে এজনক সমৰ্থন জনাব লাগিব সেই সময়ত প্রদ্যুৎ বৰদলৈ মল্লিকাৰ্জুন খাৰ্গেক সমৰ্থন জনোৱাৰ পৰিৱৰ্তে শশী থাৰুৰক সমৰ্থন জনাইছিল আৰু এতিয়া ইয়েই প্রদ্যুৎ বৰদলৈ বিপদৰ কাৰণ হৈ পৰিছে হঠাৎ বৰদলৈৰ বিৰুদ্ধে সৰব হৈ পৰিছে খাৰ্গেৰ শিবিৰ এক ৰাহুল গান্ধীৰ ভাল দৃষ্টিত নাই প্রদ্যুৎ বৰদলৈ দুই কংগ্ৰেছ সভাপতিৰ নিৰ্বাচনৰ সময়ত প্রদ্যুৎ বৰদলৈ শশী থাৰুৰক সমৰ্থন জনাইছিল তিনি ইয়াৰ বিপৰীতে ৰাহুল গান্ধীৰ শিবিৰে সমৰ্থন জনাইছিল মল্লিকাৰ্জুন খাৰ্গে চাৰি সেই সময়ত গুৱাহাটীলৈ অহা শশী থাৰুৰৰ লগত দেখা গৈছিল প্রদ্যুৎ বৰদলৈ পাঁচ আন কোনো জ্যেষ্ঠ নেতাই শশী থাৰুৰক সমৰ্থন জনোৱা দেখা নগৈছিল ছয় কংগ্ৰেছৰ ফালৰ পৰা দলৰ ভিতৰৰ গণতন্ত্ৰৰ কথা কোৱা হয় যদিও সভাপতি নিৰ্বাচনত অধিকাংশই খাৰ্গেক সমৰ্থন জনাইছিল সাত শশী থাৰুৰক সমৰ্থন জনোৱাৰ বাবে মুকলিভাৱে নহ'লেও ভিতৰুৱাভাৱে কংগ্ৰেছৰ একাংশ নেতা অসন্তুষ্ট হৈছিল বৰদলৈৰ বিৰুদ্ধে আঠ এতিয়া মল্লিকাৰ্জুন খাৰ্গেৰ গোটে প্রদ্যুৎ বৰদলৈক সমৰ্থন জনাব বিচৰা নাই ন প্রদ্যুৎ বৰদলৈ সমষ্টিত বৰদলৈৰ বিৰোধিতা স্বত্তেও টিকট দিব ওলাইছে গৌৰৱ গগৈ দহ এক কথাত ক'বলৈ গ'লে দলৰ শীৰ্ষ নেতাৰ কাষত অকলশৰীয়া হৈ পৰিছে প্রদ্যুৎ বৰদলৈ এবাৰ এই আলোকচিত্ৰলৈ মন কৰক অংকিতা দত্তক দেখা গৈছে শশী থাৰুৰৰ সৈতে অংকিতা দত্ত এতিয়া কংগ্ৰেছৰ পৰা আঁতৰি গৈছে অংকিতায়ো মল্লিকাৰ্জুন খাৰ্গেকে ধৰি কংগ্ৰেছৰ জ্যেষ্ঠ নেতাৰ ৰূপত পৰিছে শশী থাৰুৰৰ কাষত থাকি বিপদত পৰিল অংকিতা দত্ত জ্যেষ্ঠ নেতাৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰাৰ পিছতো অংকিতাক সমৰ্থন নজনালে কংগ্ৰেছৰ শীৰ্ষ নেতাই অংকিতা দত্ত বিপদত পৰিল অংকিতা দত্তৰ পৰিয়াল কংগ্ৰেছৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আছিল অংকিতা দত্তৰ পিতৃ অঞ্জন দত্ত প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিল কিন্তু সেই অংকিতা দত্ত এতিয়া কংগ্ৰেছ এৰিবলৈ বাধ্য হ'ল দলৰ একাংশ জ্যেষ্ঠ নেতাৰ কাম কাজৰ বাবে
শশী থাৰুৰ গুৱাহাটীলৈ অহাৰ সময়ত অংকিতাই সমৰ্থন জনাইছিল থাৰুৰক। ৰাজীৱ ভৱনক থাৰুৰক আদৰণি জনাবলৈ অপেক্ষা কৰি আছিল অংকিতা দত্তসহ কংগ্ৰেছৰ একাংশ নেতা। সেই সময়ত অংকিতা আছিল অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভানেত্ৰী। যুৱ কংগ্ৰেছৰ দিল্লীৰ পৰা অহা প্ৰতিনিধি মিলিন গৌতম সেই সময়ত লগত আছিল অংকিতা। হঠাৎ অংকিতালৈ দিল্লীৰ পৰা দলৰ জ্যেষ্ঠ নেতা বৰ্ধন যাদৱৰ ফোন আহে। বৰ্ধন যাদৱে ভাবুকি দি কয় যে কোনো ক্ষেত্ৰতে অংকিতাই যাতে শশী থাৰুৰক সমৰ্থন নজনায়, কিন্তু শশী থাৰুৰক আদৰণি জনাইছিল অংকিতাই। ইয়াৰ পিছতেই অংকিতাৰ বিৰুদ্ধে সৰব হৈ পৰে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা বৰ্ধন যাদৱৰ অংকিতালৈ ফোন অহাৰ পিছত অংকিতাৰ কাষত থকা মিলিন গৌতমকে আদি কৰি কংগ্ৰেছৰ একাংশ নেতাই কাৰ্যতঃ পলায়ন কৰে। শশী থাৰুৰক সমৰ্থন জনাবলৈ কোনো আগবাঢ়ি অহা নাছিল। অংকিতাই আগবাঢ়ি গৈ এতিয়া বিপদত পৰিছে। একেই বিপদত পৰিবলৈ গৈ আছে প্ৰদ্যুৎ বৰদলৈ। এক কথাত ক'বলৈ গ'লে দলৰ মজিয়াত ক্ৰমাৎ প্ৰদ্যুৎ বৰদলৈ হৈ পৰিছে অকলশৰীয়া। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।